হয় পৰি অসমৰ একমাত্ৰ পাৰ্বত্য সংসদীয় সমষ্টি ডিফু আৰু ডিফু লোকসভা সমষ্টিৰ বাবে কাইলৈ দ্বিতীয় পৰ্যায়ত ভোটগ্ৰহণ হ'ব। ইতিমধ্যে কালিৰ পৰাই এদিন আগৰ পৰাই আচলতে ইয়াৰ যিহেতু পাৰ্বত্য সমষ্টি, তিনিখন পাৰ্বত্য জিলা ইয়াত আছে, ছটাকৈ বিধানসভা সমষ্টি আছে, যিসমূহ দুৰ্গম এলেকা সেই দুৰ্গম এলেকাসমূহলৈ কালিৰ পৰাই আচলতে ইয়াৰ পলিং প্ৰিজাইডিং অফিচাৰসকল, নিৰাপত্তা বিষয়াসকল যোৱা আৰম্ভ হৈছে। আৰু তাৰপিছত এই মুহূৰ্তত মই য'ত উপস্থিত আছোঁ এয়া হৈছে ডিফুৰ আই এছ বি টিত স্থাপন কৰা ষ্ট্ৰংৰুম। এই ষ্ট্ৰংৰুমৰ পৰা আজি সাংঘাতিক ধৰণৰ এটা প্ৰস্তুতি আৰু ক'ব পাৰি যে উৎসৱমুখৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি ইয়াত ক'ব পাৰি। এইসকল পলিং প্ৰিজাইডিং বিষয়াক মই দেখিছোঁ, ইয়াৰ উপৰি কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আৰু সমান্তৰালকৈ ইয়াত সকলোৰে এই মুহূৰ্তত ব্যস্ততা নিজ নিজ গন্তব্যস্থানলৈ যোৱাৰ বাবে। মই ইতিমধ্যে কৈছোঁৱেই যে কালি যথেষ্ট সংখ্যক ইয়াৰ পলিং প্ৰিজাইডিং অফিচাৰ নিজ নিজ ভোটকেন্দ্ৰলৈ গ'ল আৰু আজি পুৱাৰ পৰাই আচলতে তেওঁলোকৰ যাত্ৰা আৰম্ভ হৈছে। দূৰণিবতীয়া অঞ্চলবিলাকলৈ ইতিমধ্যে তেওঁলোকৰ যাত্ৰা আৰম্ভ হৈছে আৰু যিসমূহ ওচৰ পাঁজৰৰ ডিফু চহৰৰ ওচৰ পাঁজৰৰ যিসমূহ ভোটকেন্দ্ৰ সেই ভোটকেন্দ্ৰলৈ ইয়াৰ পৰাই যাব। ডিফু আৰু হাওৰাঘাট দুটা বিধানসভা সমষ্টিলৈ এই যিটো ষ্ট্ৰংৰুমত এই মুহূৰ্তত মই উপস্থিত আছোঁ, এই ষ্ট্ৰংৰুমৰ পৰা ইয়াৰ পৰা গোটেই নিৰ্বাচন প্ৰক্ৰিয়াটো নিয়ন্ত্ৰণ হ'ব আৰু ইয়াৰ পৰা মই দেখিছোঁ যথেষ্ট সংখ্যক এইসকল পলিং প্ৰিজাইডিং বিষয়া তেওঁলোক ব্যস্ত হৈ আছে। কিমান দূৰ যাব লাগিব, ক'লৈকে? না, মই এই ডিফুৰ হেৰিতে পঢ়িছোঁ, দিলাইজি এম ই স্কুলত পঢ়িছোঁ, গতিকে ইয়াৰ পৰা বৰ বেছিদিন হয়, আই এছ বি টিৰ পৰা একেবাৰে ওচৰতে, লগতে প্ৰায় 3 কিলোমিটাৰমান হ'ব, গতিকে মোৰ ইমান দূৰত পৰা নাই। ব্যস্ততা মানে ক'ব নালাগে, ৰাতিপুৱাৰ পৰা লাগি আছোঁ আৰু লাগি থাকিব লাগিব, কৰিয়ে থাকিব লাগিব, কামবিলাক শেষ নোহোৱালৈকে আমি কৰিয়ে থাকিব লাগিব। আপোনালোকৰ সাংঘাতিক দায়িত্ব গোটেই নিৰ্বাচনটো পৰিচালনাৰ কেনেকুৱা লাগে, এনেকুৱা কেনেকুৱা অনুভৱ হয়? এনেকুৱা কাম নাই, আমি ভালেই পাওঁ কাৰণ দেশৰ কাৰণে একো কৰিব পৰা নাই, যদি নিৰ্বাচনৰ কামত অকণমান সহায় কৰিব পৰাটো আমাৰ বিৰাট ভাগ্য বুলি আমি ভাবি লওঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ, ক'লে যাব, কিমান দূৰ যাব লাগিব, কেনেকুৱাকৈ প্ৰস্তুতি চলিছে কামত? একদম পুৰা ধুনীয়াকৈ চলি আছে, একো প্ৰব্লেম নাই আমাৰ, একদম ধুনীয়াকৈ এৰেঞ্জমেণ্টো হৈছে, ভাল লাগিছে। ইয়াতে ওচৰতে মাটিপং বুলি হয়। এইসকল পলিং প্ৰিজাইডিং অফিচাৰ এনেধৰণে পুৱাৰে পৰা ব্যস্ত হৈ পৰিছে আৰু পৰি মই যদি নিৰাপত্তাৰ ব্যৱস্থা যদি দেখুৱাওঁ, মই যথেষ্ট সংখ্যক নিৰাপত্তাৰক্ষী ইয়াত আছে, মহিলা নিৰাপত্তাৰক্ষীৰ ব্যৱস্থা কৰা হৈছে। আৰু যদি এইবাৰ সামগ্ৰিকভাৱে আমি ডিফু সংসদীয় সমষ্টিটোৰ কিছু তথ্য যদি আমি চাওঁ, যে দেখা গৈছে যে এইবাৰ ইয়াত ডিফু সংসদীয় সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা হৈছে 8,92,789গৰাকী। ইয়াৰ বিপৰীতে পুৰুষ ভোটাৰৰ সংখ্যা 4,45,084গৰাকী আৰু মহিলাৰ ভোটাৰৰ সংখ্যা 4,47,686গৰাকী। গতিকে পুৰুষ আৰু মহিলা প্ৰায় সমান সমান বুলি ক'ব লাগিব, 4,00,000 প্লাছ ভোটাৰ আছে ইয়াত। ডিফু যিটো সংসদীয় সমষ্টি, ইয়াত মুঠ ভোটকেন্দ্ৰৰ সংখ্যা হৈছে 1,217টা। গতিকে মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই যে যিসমূহ ইয়াৰ দূৰণিবতীয়া আৰু দুৰ্গম অঞ্চলৰ ভোটকেন্দ্ৰ, সেই ভোটকেন্দ্ৰসমূহলৈ কালিৰ পৰাই পলিং প্ৰিজাইডিং অফিচাৰসকল, কৰ্তব্যৰত বিষয়াসকলৰ যাত্ৰা কালিৰ পৰা আৰম্ভ হৈছে। আৰু বিশেষকৈ ইয়াত এটা গুৰুত্বপূৰ্ণ কথা যে ডিফু যিটো সংসদীয় সমষ্টি, ইয়াত তিনিখনকৈ পাৰ্বত্য জিলা আছে, কাৰ্বি আংলং পাৰ্বত্য জিলা, পশ্চিম কাৰ্বি আংলং জিলা আৰু ইয়াৰ উপৰিও ডিমাহাচা পাৰ্বত্য জিলা আছে। যদি আমি কিছু বছৰ, প্ৰায় 10 বছৰ আগৰ যদি পৰিস্থিতি চাওঁ, এইখিনি সময়ত কিন্তু সাংঘাতিক ধৰণে অস্থিৰ আছিল, অশান্ত আছিল, এই তিনিখন পাৰ্বত্য জিলাই বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈছিল। কিন্তু সেই পৰিস্থিতি সাংঘাতিক ধৰণে সলনি হৈছে, প্ৰেক্ষাপট সলনি হৈছে আৰু দেখা গৈছে যে যদিও যথেষ্ট সংখ্যক নিৰাপত্তাৰক্ষী, শ শ নিৰাপত্তাৰক্ষী আমি ইতিমধ্যে দেখিছোঁ এই ষ্ট্ৰংৰুমৰ চাৰিওফালে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে, এক প্ৰকাৰ পানী নসৰকা নিৰাপত্তা বেষ্টনী। কিন্তু ইয়াত পৰিস্থিতি সম্পূৰ্ণ শান্ত আৰু সম্পূৰ্ণ শান্ত পৰিস্থিতিৰ মাজেৰেই যোৱা প্ৰায় এমাহ যোৱা যি প্ৰচাৰ অভিযান, সেই প্ৰচাৰ অভিযানৰ কালি বিয়লি সামৰণি পৰিছে। গতিকে সকলোৱে আশা কৰিছে বতৰ যথেষ্ট অনুকূল, কালি সম্পূৰ্ণ অনুকূল বতৰত ডিফুৰ সংসদীয় সমষ্টিৰ ভোটাৰ ৰাইজে তেওঁলোকৰ সুন্দৰ এটা পৰিৱেশৰ মাজত তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিব বুলি ক'ব পাৰি, কাৰণ আশা কৰিব পাৰি। কাৰণ দেখা গৈছে যে প্ৰথম পৰ্যায়ত অসমত যি 5টা সমষ্টিত সংসদীয় সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল, সেই 5টা সংসদীয় সমষ্টিত ভোটদানৰ হাৰ যথেষ্ট উৎসাহজনক আছিলে, 75%ৰ ওপৰলৈ উঠিছিলে আৰু কাইলৈও যথেষ্ট সংখ্যক ভোটাৰে ঠিক একেধৰণেই ইয়াক উৎসাহজনক হ'ব বুলি পেলাই, ভোটদানৰ হাৰ উৎসাহজনক হ'ব বুলি পেলাই আশা কৰা হৈছে। আৰু নিশ্চয়কৈ ইতিমধ্যে আপুনি জনাইছে যে দুখনকৈ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদ আছে আৰু দুইখনে বিজেপি দখলত আছে বুলি আপুনি ইতিমধ্যে জনাইছে। আৰু ইয়াৰ পূৰ্বে যদি আমি চাওঁ, বিজেপিয়ে যথেষ্ট জোৰদাৰভাৱে তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ অভিযান চলাইছিল আৰু স্থানীয় যিটো দল আছে সেই দলৰ লগতে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে এইবাৰ যথেষ্ট আচলতে তেওঁলোকে তৎপৰতাৰে নিৰ্বাচনী প্ৰচাৰ অভিযান চলোৱা পৰিলক্ষিত হৈছিল। এই ক্ষেত্ৰত আচলতে কোন দিশে ক'ব পাৰি? ইতিমধ্যে আপুনি জনাইছে যে ত্ৰিকোণীয়া যুঁজ হোৱাৰ সম্ভাৱনা আছে এইবাৰ ডিফুত। আচৰণ বিধিৰ পৰিপ্ৰেক্ষিতত আচলতে এই মুহূৰ্তত নিৰ্বাচনৰ বতাহজাক কাৰ দলৰ অনুকূলে বা কোন প্ৰাৰ্থী অনুকূলে বলিছে সেই কথাটো কোৱাটো সমীচীন নহ'ব। কিন্তু দেখা গৈছে যে ইয়াত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি পেলাই বিজেপিৰ প্ৰায়সকল ৰথী মহাৰথী ইয়াত প্ৰচাৰ চলাইছিলে। অতি গুৰুত্বপূৰ্ণ কথা যে ইয়াত এইবাৰ কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী, কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকী হৈছে জয়ৰাম ইংলেং, তেওঁ ইয়াত এগৰাকী বিজেপি নেতা। পাহাৰত পদুম ফুলোৱাৰ ক্ষেত্ৰত বা পাহাৰত বিজেপিৰ সংগঠন গঢ়াৰ ক্ষেত্ৰত যিগৰাকী নেতাই অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিলে সেইগৰাকী জয়ৰাম ইংলেঙে এইবাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে তেওঁ
প্রতিদ্বন্দ্বিতা করেছে আর কংগ্রেসের প্রদেশ কংগ্রেসের সভাপতিকে ধরে বিভিন্ন রথি মহারথী আহি পেলে প্রচার চলাইছে। ইয়ার উপরও এ পি এইচ এল সি বলে সংগঠন আছে, অলস পার্টিজ হিলস লিডার এসোসিয়েশনের দল, তাদের যেগী প্রার্থী জন্স ইংটি কাঠার এগারী যথেষ্ট শক্তিশালী প্রার্থী, প্রাক্তন আই এ এস বিষয়া, প্রশাসনীয় সেবার বিষয়া, গতি এগারী বিদ্বান শিক্ষিত লোক, গতি ইয়াত তিনকুণিয়া প্রতিদ্বন্দ্বিতা হব বলে আশা করব পড়ে। আর ডিফু সংসদীয় সমির ক্ষেত্রে এবার একটা গুরুত্বপূর্ণ কথা, লক্ষণীয় বিষয় যে ইয়াত বিজেপির সাংসদ আছে। বিজেপির যাবার ইয়ার পূর্বে 2019 সনের যে সংসদীয় নির্বাচন হয়েছিল ইয়ারপর বিজেপির প্রার্থী রূপে প্রথমগী বিজেপি সাংসদ রূপে হরেন সিং বে নির্বাচিত হয়েছিল ডিফুর সংসদীয় সমির ইতিহাসত প্রথমগী বিজেপি সাংসদ। আর প্রায় 3 লাখের ওসরাচরি ভোটত হরেন সিং বে ইয়ারপর জয়ী হয়েছিল, কিন্তু তারপিছতো কিন্তু এবার হরেন সিং বে টিকিট নাপালে, বিজেপি ইয়াত প্রার্থী সলনি করেছে, সেয়া সম্পূর্ণ দলের সম্পূর্ণ অভ্যন্তরীণ বিষয়। অমর সিং টিসু নামের এগারী প্রার্থীক এবার ইয়াত দলীয় প্রার্থী হিসেবে ঠিয় করেছে, টিকিট দিয়েছে। আর কালি অমর সিং টিসুর হয়ে পেলে কালি সন্ধ্যা ঠিক 4 বজালেকে আমি ইয়াত দেখিছিল যে যদিও বতর সাংঘাতিক বেয়া আছে, কালি বরষুণ হয়েছিল ডিফুত, কিন্তু ইয়াত সেই প্রতিকূল বতর মজতো সাংঘাতিকজনে প্রচার চলিছিল আর অন্তিম পর্যায়লৈকে ইয়াত ইয়াত কার্বি আংলং স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী তুলিরাম রংহাংকে ধরে বিজেপির যখন নেতা আছে সকলে জঁপিয়াই পড়ছিল। গতি সম্পূর্ণ অনুকূল পরিবেশের মজত ইয়াত প্রচার অভিযানের শেষ হয়েছে। কংগ্রেসের ক্ষেত্রতো ঠিক একধরণে কালি নিশালেকে কালি বিয়লিলৈকে প্রচার চলিছিল। আর কালির দিনটোর পূর্বে পরহির দিনটোর কথা যদি আমি চাও, ইয়াত ডিফু শহর এ পি এইচ এল সিয়ে একটা এখন সাংঘাতিক গণ সমাবেশ ইয়াত পাতিছিল, যথেষ্ট সংখ্যক লোকের জনাকীর্ণ সমাবেশ বলে কোব পড়ে, নির্বাচনী প্রচার হওয়া বলে কোব পড়ে। গতি ইয়াত প্রতিটি দলেই প্রতিগী প্রার্থীয় যথেষ্ট শক্তিশালী প্রতিদ্বন্দ্বী রূপত অবতীর্ণ হয়েছে। গতি দেখা যাব যে ডিফুত তিনকুণিয়া প্রতিদ্বন্দ্বিতা হবই বলে পেলে ইয়ার যখন রাজনৈতিক বিশ্লেষক, রাজনৈতিক মহল, খবর রখা যখন ব্যক্তি সকলে এই বিষয়ে আমাক কৈছে যে ইয়াত তিনকুণিয়া প্রতিদ্বন্দ্বিতা হওয়ার আশা বেশি। গতি দেখা গেছে যে এই সম্পূর্ণরূপে 4 জুনত যেহেতু নির্বাচনের ফলাফল লাব, গোটে ফলাফলের উপর নির্ভর করেছে সকল বিষয় সেই দিনটির উপর নির্ভর করেছে। কিন্তু কাইলৈ পুয়ার যেহেতু ইয়াত 7 বজার প্রায় ভোটগ্রহণ আরম্ভ হব, মই পুনৰ উল্লেখ করম তিনখনক পার্বত্য জেলার রাইজে কালে ভোটাধিকার সাব্যস্ত করবলে ওলাই আছে। যদিও বা কার্বি আংলং আর ডিমা হাসাও দুইখন জেলাতে বিজেপির স্বায়ত্তশাসিত পরিষদ আছে, কিন্তু বাকি দলবিলাকৰ মাজতো প্রতিদ্বন্দ্বীসকলৰ মাজতো কোনো ধরনের উৎসাহ কম নহয় বলে কোব পড়ে। ডিফু সংসদীয় সমষ্টিত এবার এ এস ডি সি পূর্বজাত ইয়ারপর জয়ন্ত রংপির দরে সাংসদ নির্বাচিত হয়েছিল, সেই এ এস ডি সিও এবার প্রার্থী দিয়েছে, মুঠ 5 জনক প্রতিদ্বন্দ্বীর প্রার্থী আছে। গতি অতি আকর্ষণীয় হব বলে আশা করব পড়ি ডিফুর এই লোকসভা নির্বাচনের প্রতিদ্বন্দ্বিতা। নিশ্চয়কৈ সঞ্জীৱ, এই মুহূর্তে আপনাকে ধন্যবাদ জানাইছো। আমার সবিশেষ তথ্যখিনি আপনি জানালে, আমি পরবর্তী সময় পুনের আপনার সঙ্গে সংযুক্ত হম। আমি ইতিমধ্যে জানাইছো যে রাজ্যের 5টা লোকসভা সমষ্টিত অনুষ্ঠিত হব কাইলৈ ভোটগ্রহণ, আর 5টা লোকসভা সমষ্টির পর আমি সামগ্রিক তথ্যসমূহ আপনার জানাই যার চেষ্টা করছো। আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।